নামনি সুবৰ্ণশীৰ জলবিদ্যুৎ প্ৰকল্পটো আচলতে উত্তৰ পূৰ্বাঞ্চলৰ অৰুণাচল আৰু অসমৰ এই সীমান্ত এলেকাটোত যে অসম্ভৱ ইমান ডাঙৰ বান্ধ এটা বন্ধোৱাটো সেইটো কথা আমি বাৰম্বাৰ কৈ আহিছিলোঁ সেইটো কথাক লৈ আমি বাৰম্বাৰ আন্দোলন কৰিছিলোঁ সেইটো কথাক লৈ আন্দোলন কৰি আমি লখিমপুৰত অতি কমেও এবছৰ ষ্ট্ৰিট ফাইট কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছিলে আৰু আমি নদী বান্ধ বন্ধ কৰি দিছিলোঁ আৰু সেইটো কথা লৈ মই কেইবাবাৰো জেলুৰ গৈছিলোঁ আপোনালোকে সকলোৱে জানে যে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে নামনি সোৱনক্ষীৰ জলবিদ্যুৎ প্ৰকল্পৰ বিৰুদ্ধে ব্যাপক আন্দোলন ব্যাপক গণ আন্দোলন আমি গঢ়ি তুলিছিলোঁ বাৰম্বাৰ প্ৰমাণ হৈ আহিছে যে সোৱনক্ষীৰ নদী বান্ধটো যিটো ঠাইত বনাইছে সেই নদী বান্ধটো নামনি সোৱনক্ষীৰ নদী বান্ধটোৰ নিৰ্মাণৰ স্থলীখন কোনোপধ্যে সেই বান্ধটো নিৰ্মাণৰ কাৰণে উপযুক্ত নহয় সেই নদী বান্ধটোৰ দুইটা পাহাৰ সকলো সময়তে খহি থাকিব এইটো এক্সপাৰ্ট কমিটিবিলাকে কৈ দিছে নদী বান্ধটোৰ তলৰ যিটো শিলত মূল বান্ধটো যিটো শিলত বনাইছে সেই শিলটোৰ তলটো পচি গৈছে গতিকে সেইটো কোনোপধ্যে কেতিয়াও মানে নিৰাপদ নহয় এই বান্ধটো ইতিমধ্যে কৈ দিছে এক্সপাৰ্ট কমিটিয়ে কৈছে যে জোন ফাইভ আৰ্থকুৱেক জোন ফাইভত এনেকুৱা ধৰণৰ বৃহৎ নদী বান্ধ বন্ধাব নোৱাৰি আমাৰ নিচিনা চেডিমেণ্টেৰী ৰস থকা পাহাৰত এনেকুৱা ধৰণৰ নদী বান্ধ বন্ধাব নোৱাৰি এইটোকে বাৰম্বাৰ প্ৰতিপন্ন কৰি প্ৰকৃতিয়ে সদায় আমি দেখিবলৈ পাইছোঁ যে কেতিয়াবা কফাৰ ডেম ভাঙি দিছে কেতিয়াবা টানেল ভাঙি দিছে কেতিয়াবা এইবাৰ আকৌ পাৱাৰ হাউচৰ ওপৰত আক্ৰমণ কৰিছে প্ৰকৃতিয়ে আমাৰ আপোনালোকে সকলোৱে দেখিছে যে আজিৰ দিনটোত আকৌ পাৱাৰ হাউচত সম্পূৰ্ণৰূপে পানী ভৰ্তি হৈ গুচি গৈছে গতিকে এতিয়া প্ৰতিপন্ন কৰিছে যে নামনি সুবনশীৰ জলবিদ্যুৎ কম্প জলবিদ্যুৎ প্ৰকল্প সম্পৰ্কে গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু আই আই টি গুৱাহাটীয়ে যি প্ৰতিবেদন দিছিলে এই প্ৰতিবেদন সম্পূৰ্ণৰূপে বিজ্ঞানসন্মত এই প্ৰতিবেদন সম্পূৰ্ণৰূপে সঁচা তথ্যৰ ওপৰত ভিত্তি কৰা আছিলে আৰু সেইকাৰণে নামনি সুবনশীৰ জলবিদ্যুৎ প্ৰকল্পটো আমি বন্ধ কৰি দিবৰ কাৰণে দাবী জনাই আহিছিলোঁ গতিকে আজি আকৌ এনেকুৱা ধৰণৰ পাৱাৰ হাউচত গৈ পানী জমা হোৱা আৰু এই পানী জমা হোৱাৰ পাছত এই নদীবান্ধ প্ৰকল্পটো আকৌ দুবছৰমান পিছুৱাই গ'ল দুবছৰ পিছুৱাই গ'ল মানে আকৌ কি হৈ গ'ল আকৌ ৰাজহুৱা ধৰণৰ অপচয় তাৰ ফলস্বৰূপে কি হৈ গ'ল যে যি তাত পাৱাৰ জেনেৰেশ্যন হ'ব তাৰ পাৱাৰবিলাকৰ দাম বাঢ়ি যাব গতিকে এইটো কোনো পদ্ধনমিকেলিও ভায়েবল প্ৰজেক্ট এটা নহয় সেইকাৰণে নামনি সুবনখিৰ জলবিদ্যুৎ প্ৰকল্পটো অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ মানুহৰ স্বাৰ্থত দেশৰ স্বাৰ্থত এই নামনি সুবনখীৰ জলবিদ্যুৎ প্ৰকল্পটো আমি ভাঙি দিব লাগে বুলি গণ্য কৰোঁ মই সেইকাৰণে ৰাইজৰ দলৰ সভাপতি হিচাপে নামনি সুমনশিৰ জলবিদ্যুৎ প্ৰকল্প নামৰ এই জলবোমাটো ভাঙি দিবৰ কাৰণে আজি আপোনালোকে দেখিছে যে এই মুহূৰ্তত যিটো বাতৰি আহিছে যে পাৱাৰ হাউচৰ যিটো সুৰক্ষাৰ বান্ধ পাৱাৰ হাউচত যাতে পানী সোমাব নোৱাৰে সেইটোত যাতে পানীয়ে এটেক কৰিব নোৱাৰে তাৰ কাৰণে যিটো বান্ধ নিৰ্মাণ কৰা হৈছিলে সেই ছেফগাৰ্ড দিব পৰা সেই বান্ধটো ইতিমধ্যে ভাঙি গৈছে ত' তাৰ অৰ্থটো হ'ল তাত নদী বান্ধ বন্ধোৱাটো বৃহৎ নদী বান্ধৰ আহ নদী বান্ধ বন্ধোৱাটো সম্ভৱপৰ নহয় বাৰম্বাৰ প্ৰকৃতিয়ে তাৰ বিৰোধিতা কৰিছে বাৰম্বাৰ প্ৰকৃতিয়ে তাক আক্ৰমণ কৰিছে বাৰম্বাৰ প্ৰকৃতিয়ে সকিয়াই দিছে যে এইটো কৰাটো উচিত হোৱা নাই সেইকাৰণে মই নামনি সুবনখীৰ জলবিদ্যুৎ প্ৰকল্পটো বন্ধ কৰিবৰ কাৰণে দাবী উত্থাপন কৰিম এতিয়ালৈকে নহয় নামনি সুবনশীৰ জলবিদ্যুৎ প্ৰকল্পটো পোন্ধৰজন শ্ৰমিক মৃত্যু হলে একেখন গাঁৱৰে বহুত শ্ৰমিক মৰিছে নামনি সুবনশীৰ জলবিদ্যুৎ প্ৰকল্প হোৱাৰ আগতেই একোখন গাঁৱৰ কেইবাজনো যুৱক ইতিমধ্যে মৃত্যুবৰণ কৰিছে যৰে তৰে মানুহ গৈ কাম কৰি এতিয়া পোন্ধৰজনমান শ্ৰমিক তাত মৃত্যুবৰণ কৰিছে গতিকে এই প্ৰকল্পটো অসমৰ কাৰণে অভিশাপ এই প্ৰকল্পটো জলবোমা এই প্ৰকল্পটো অসমক কেতিয়াও কাৰণে অসমৰ কাৰণে উপযুক্ত প্ৰকল্প নহয় এই প্ৰকল্পটোৰ পৰা অসমৰ পাবলগীয়াও একো নাই সেইকাৰণে মই সকলোকে আহ্বান জনাইছোঁ যে নামনি সুবনখীৰ জলবিদ্যুৎ প্ৰকল্পটো ভাঙি দিব লাগে তাৰমানে ঘটনাক্ৰমেহে বিজেপি চৰকাৰখনে এ পি এছ চি কেলেংকাৰীৰ ওপৰত তদন্ত দিছিলে এ পি এছ চি কেলেংকাৰীৰ বিৰুদ্ধে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে মই তেতিয়া সভাপতি হৈ আছিলোঁ আৰু উপদেষ্টা হৈ আছিলোঁ দুবাৰকৈ তেতিয়া আমি ব্যাপক জন আন্দোলন গঢ়ি তুলিছিলোঁ আৰু এ পি এছ চিৰ ব্যাপক সংস্কাৰৰ আমি দাবী জনাইছিলোঁ আমূল সংস্কাৰৰ দাবী জনাইছিলোঁ সেই সময়তে আমি দেখিছিলোঁ যে মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ কাৰ্যকালত এতিয়াৰ বিজেপি নেতা কিছুমানৰ স্বত্ব ছায়াত সেই সময়ত এ পি এছ চিত ব্যাপক ৰূপত কেলেংকাৰী সংঘটিত হৈছিলে কিন্তু সৰ্বানন্দ সোণোৱাল চৰকাৰৰ দিনত তাৰ ওপৰত এটা তদন্ত ঘোষণা কৰা হৈছিলে মানুহক দেখুৱাবৰ কাৰণে পলিটিকেল কাৰণত কাৰণ কা আন্দোলনত যেতিয়া সাংঘাতিক ৰূপত দেখা গ'ল যে বিজেপি চৰকাৰখন সদায় হিন্দু বাংলাদেশী মানুহৰ পক্ষত সেই কথাটো লুকুৱাবৰ কাৰণে ৰাজনৈতিক কাৰণত তেতিয়া হিন্দু বেংগলী এজন মানুহ আপোনাৰ ৰাকেশ পালক মানে ধৰাই দিবৰ কাৰণে ৰাকেশ পালক মানে আপোনাৰ ধৰাই দিলে তেওঁ কেলেংকাৰীৰ একদম খলনায়ক মহানায়ক সেই ৰাকেশ পালজন যিজন কেলেংকাৰী এ পি এছ চি কেলেংকাৰীৰ খলনায়ক তেওঁক আচলতে প্ৰকৃতত ধৰাই দিবৰ কাৰণে নহয় মানে ৰাজনৈতিক কাৰণত ধৰাই দিবৰ কাৰণেহে আচলতে সৰ্বানন্দ সোণোৱাল চৰকাৰৰ দিনত তদন্ত ঘোষণা কৰা হৈছিল তাৰপিছত সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালৰ শেষৰ পিনৰ পৰা লাহে লাহে এ পি এছ চি কেলেংকাৰীৰ তদন্তটো লেহেমীয়া কৰা হ'ল দুৰ্বল কৰি দিয়া হ'ল আৰু এ পি এছ চি কেলেংকাৰীৰ তদন্ত কৰি থকা অফিচাৰবিলাকৰ ওপৰত আৰু তাৰ লগত জড়িত আইনগত দিশ চোৱা চিতা কৰা মানুহবিলাকৰ ওপৰত কেলেংকাৰী আকৌ জড়িত হোৱাৰ কিছুমান অভিযোগ উত্থাপন হ'ল গতিকে বিজেপি আমি দেখিছোঁ যে তৰুণ গগৈ চৰকাৰৰ কাৰ্যকালত এই ঘটনা সংঘটিত হৈছিলে কেলেংকাৰীবিলাক তাৰপিছত সেই তৰুণ গগৈ চৰকাৰৰ দিনতে বৰ্তমান বিজেপিলৈ অহা ডাঙৰ ডাঙৰ নেতাবিলাকে সেই কেলেংকাৰীৰ লগত জড়িত হৈছিলে ছাত্ৰ নেতা কিছুমান তাত কেলেংকাৰীৰ লগত জড়িত হৈছিলে সাংবাদিক কিছুমান তাত কেলেংকাৰীৰ লগত জড়িত হৈছিলে আৰু ৰাজনৈতিক নেতা কিছুমান তাত কেলেংকাৰীত জড়িত হৈছিলে সেইটো আমি দেখিবলৈ পাইছিলোঁ যে এটা ব্যাপক কেলেংকাৰী তাত সংঘটিত হৈছিলে সৰ্বস্তৰৰ এটা কেলেংকাৰী সংঘটিত হৈছিলে তো তাৰপাছত আমি দেখিলোঁ যে তাৰ যিটো তদন্ত সেই তদন্তটো যেতিয়া হিমন্ত বিশ্ব শৰ্মা আহি গ'ল তেতিয়াহ'লে কাৰণ হিমন্ত বিশ্ব শৰ্মাক নিজকেও আকৌ হিমন্ত বিশ্ব শৰ্মা নিজে অভিযুক্তৰূপে তেতিয়ালৈকে সৰ্বসাধাৰণ মানুহৰ মাজত তেওঁ অভিযুক্তৰূপে নাম উত্থাপন হৈছিলে তেওঁৰ লগত ৰাকেশ পালৰ মধুৰ সম্পৰ্কৰ কথা সাংঘাটিক ধৰণে প্ৰচাৰ হৈছিলে ৰাকেশ পালক তেওঁ ৰাজনৈতিকভাৱে প্ৰভাৱিত কৰিছিলে আৰু স্বত্ব ছায়াত ৰাজনৈতিক স্বত্ব ছায়াত হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনৈতিক স্বত্ব ছায়াতেই আচলতে তৰুণ গগৈ ডাঙৰীয়াই তেওঁক প্ৰশ্ৰয় দিছিলে বুলি তেতিয়া ব্যাপক প্ৰচাৰ উঠিছিলে হিমন্ত বিশ্ব শৰ্মাই নিজে সেই কেলেংকাৰীটোৰ যি মানে কেলেংকাৰীটোত যিবিলাক বিষয়া নিযুক্ত হৈছিলে সেই কি কয় আপোনাৰ নিৰ্বাচিত যিবিলাক পৰীক্ষাবিলাক হৈছিলে পৰীক্ষাত যিবিলাক নিয়োগ কৰা হৈছিলে বিষয়া সেই বিষয়াবিলাকৰ নিযুক্তিত কেলেংকাৰীত হিমন্ত বিশ্ব শৰ্মা নিজে তাত অভিযুক্ত ৰূপে গণ্য কৰা হৈছিলে কিন্তু যেতিয়া হিমন্ত বিশ্ব শৰ্মা নিজে যেতিয়া মুখ্যমন্ত্ৰী হৈ গ'ল লাহে লাহে দেখা গ'ল যে এ পি এছ চি কেলেংকাৰীটো একেবাৰে তদন্তটো নাইকিয়াই কৰি পেলালে ৰাকেশ পালক বচাবৰ কাৰণে চেষ্টা কৰা হ'ল ৰাকেশ পালৰ সংগীসকলক বচাবৰ কাৰণে চেষ্টা কৰা হ'ল আৰু ৰাকেশ পালৰ সংগীসকলকে কেৱল নহয় এ পি চি এ কেলেংকাৰীত হিমন্ত বিশ্ব শৰ্মাই যিবিলাক মানুহক নিযুক্তি দিছিলে বুলি অভিযোগ আহিছিলে তেওঁলোকক বচাবৰ কাৰণে এনেকৈ এ পি এছ চিৰ তদন্তটোক ভেকু ভাওনাত পৰিণত কৰা হ'ল অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰীজনৰ নাম অভিযুক্তৰূপে সেই সময়ত উত্থাপন হোৱাৰ কাৰণেই আৰু ৰাকেশ পালৰ লগত হিমন্ত বিশ্ব শৰ্মাৰ এক কথা মিটেৰালি থকাৰ কাৰণেই আজি এ পি এছ চি কেলেংকাৰীৰ দখা এ পি এছ চি কেলেংকাৰীৰ তদন্তৰ দখাটো এনেকুৱা পৰ্যায়লৈ গুচি গৈছে সেইকাৰণে আজি সুপ্ৰিম কোৰ্টে ইয়াত হস্তক্ষেপ কৰিবলগীয়া হৈছে যে এ পি এছ চিৰ যিটো কেলেংকাৰীৰ তদন্তৰ কাৰণে যিটো এছ আই টি গঠন কৰিছিলে তাত হস্তক্ষেপ কৰি এছ আই টিৰ মেইন মানুহজনকে ইয়াৰ পৰা আঁতৰাই দিবলৈ ছুপ্ৰিম কোৰ্টে আজি বাধ্য হৈছে এইটো কথা খাটাং যে বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনত এই কেলেংকাৰীটোৰ আৰু গভীৰতা প্ৰকাশ পাইছিলে কিন্তু বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনখন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কাৰ্যকৰী কৰিবলৈ নিদিলে তেওঁৰ নিজৰ মানুহবিলাকক বচাবৰ কাৰণে আৰু ৰাকেশ পালক বচাবৰ কাৰণে সেইকাৰণে এই মুহূৰ্তত আমি এ পি এছ চিৰ কেলেংকাৰীৰ চি বি আইৰ তদন্ত ঘোষণা কৰি চি বি আইৰ তদন্ত ইতিমধ্যে হাই কৰ্টে ঘোষণাই কৰি উঠিছে কিন্তু সেই চি বি আইৰ তদন্তটো আগবাঢ়িবলৈ দিয়া নাই কাৰণ হিমন্ত বিশ্ব শৰ্মাই এই গোটেই কেলেংকাৰীটোত যুক্তসকলক ৰক্ষণাবেক্ষণ দি আছে সেইকাৰণে মই এ পি এছ চিৰ এই কেলেংকাৰীটো নতুনকৈ চি বি আইক তদন্ত কৰিবৰ কাৰণে পুংখানুপুংখ কম্প্ৰেহেঞ্চিভ এনকুৱাৰী কৰিবৰ কাৰণে দাবী উখাপন